एवरीवन आज आम डिस्कस करिम स्पेक्ट्रल सीरीज ऑफ हाइड्रोजन एटम विषय एतिया आमी इतिमध्ये एनर्जी लेवल बिलाकर विषय पढ़िछो एतिया एटम बिलाकर एनर्जी लेवल हाइड्रोजन एटम कारणे लोअर लेवल तो एन इक्वल वन लेवल एनर्जी किमान थाके बुली आमी जानो -13.6 इलेक्ट्रन वोल्ट तार ऊपर लेवल तो अर्थात एन इक्वल टू लेवल एनर्जी किमान थाके बुली जानो -3.4 इलेक्ट्रन वोल्ट तार ऊपर लेवल तो अर्थात एन इक्वल थ्री लेवल एनार्जी किमान थाके -1.51 इलेक्ट्रन वोल्ट इनके कि हम ऊपर एनार्जी तो बाढ़ गई थी है और एक बारे तुम एन इक्वल इनफिनिटी इनफिनिटी एनार्जी तो किब इनफिनिटी लेवल तो एनार्जी कि जीरो हो जाने इतना आम किसम ऊपर फल कि लो एनार्जी लेवल लैसो और एनार्जी लेवल बाढ़ गई है और तहतर एनार्जी तो किमें एकाधिक्रम बाढ़ गई थी अर्थात जी एन इक्वल इनफिनिटी लेवल आस लेवल एनार्जी आम कि पाँच कैसा जीरो पा कैसा इतना जदि आम एट लेवल हायर लेवल लोअर लेवल इलेक्ट्रन ट्रेन्जिशन से कौन तीन कि पाया इलेक्ट्रन ट्रेन्जिशन हम तीन सी फोटोन रिलीज कर और तरह कि पा किसान स्पेक्ट्रम देखा पा कम है और कैसा इतना हाइड्रोजन कारण स्पेक्ट्रल सीरीज हम सीट डिस्कास करा चुना जदि इलेक्ट्रन तो सेकेंड सेल तो सेकेंड एनार्जी लेवल तो फर्स्ट एनार्जी लेवल तो जाम करते कि हम सीते कि तुम लाइट एट फोटोन रिलीज कर और जी रिलीज करें कि कम एट स्पेक्ट्रल लाइन कम है स्पेक्ट्रल लाइन फर्स्ट स्पेक्ट्रल लाइन तैने कि हम जैसे एन इक्वल थ्री पर तुम एन इक्वल वन इलेक्ट्रन तो जाम करो तुम फोटोन रिलीज करकेंड जी फोटोन रिलीज कर लेकिन कम एनार्जी तो कम स्पेक्ट्रल सेकेंड स्पेक्ट्रल लाइन कम तैने कि पा फोर लेवल तुम एनार्जी लेवल वन जाम करें थर्ड स्पेक्ट्रल लाइनडाल पादर फोर्थ स्पेक्ट्रल लाइन इनके लाइनखि पा इतना चुनाव कि जीख तुम इलेक्ट्रन जाम कर फोर कौर से बेलेग बेलेग एनार्जी लेवल फोर लेकिन आज एन इक्वल वन लेवल इतना एनेदर आम जी स्पेक्ट्रल लाइन पाल बेलेग बेलेग लेवल वन एन इक्वल वन लेवल जी स्पेक्ट्रल लाइन पालखि कम सीरीज भी कम और सीरीज कम ये कम लाइमेन सीरीज भी नाम दिया इतना लाइमेन सीरीज खि वेवलेंथ जो चाहे जाओ वेवलेंथ कि रेंज भर थी 1 नैनोमीटर पर 400 नैनोमीटर रेंज भर थी अर्थात वेवलेंथ नि हम अल्ट्रा वायलेट रिजियन थी कम है जो सेकेंड खि चाहे जाओ यह तुम लोग मन करा इतना कि बेलेग बेलेग एनार्जी लेवल इलेक्ट्रन खि कम कर एन इक्वल टू लेवल तो जाम करते चुना इतना एन इक्वल थ्री पर एन इक्वल टू ले जाम कर एन इक्वल फोर पर एन इक्वल टू ले जाम करके एन इक्वल फाइव पर एन इक्वल टू ले जाम करते तमें कि बेलेग बेलेग एनार्जी लेवल कि इलेक्ट्रन खि कम कर एन इक्वल टू लेवल एनार्जी लेवल टू ले जाम करते अर्थात आम तरह प्रति जाम्पिंग इलेक्ट्रन प्रति जाम्पिंग फोटोन रिलीज कर दी और तरह कि पा स्पेक्ट्रल लाइन किसान पा और स्पेक्ट्रल इतना लाइन खि कर सीरीज गठन कर देखी ना तुम लोग बेलेग बेलेग लेवल एन इक्वल टू ले जाम करते हम इनफिनिटी एकाधक्रमे कि हम इनफिनिटी तुम्हार एन इक्वल टू ले स्पेक्ट्रल लाइन किसान पाई और इतना सीरीजटक आम कि नाम दी बाल्मार सीरीज बामार सीरीज नाम दिया इतना यह सीरीज खि जी स्पेक्ट्रल लाइन थको तहतर रेंज तो तहतर वेवलेंथ तो किमानक थी जो क्या है तहतर वेवलेंथ तो 400 नैनोमीटर पर 750 नैनोमीटर अर्थात यू आम कि भिजिबल रेंज है इतना जैसे तुम डिस्कवरी होते स्पेक्ट्रल सीरीज खि प्रथम कि जीतु ये भिजिबल रेंज गति के प्रथम प्रथम यू सीरीजर डिस्कवरी होते जी बामार सीरीज बामार सीरीज तो डिस्कवरी प्रथम होती जीत भिजिबल जीतु ये मानु चकुरे देखा पाए और तार पिछले तुम लाइमेन सीरीजर डिस्कवर हो थर्ड स्पेक्ट्रल सीरीज तो चाहे जाओ तुम लोग मन करा बेलेग बेलेग एनार्जी लेवल इलेक्ट्रन कलो जाम करते एन इक्वल थ्री लेवल जाम करते इतना बेलेग बेलेग लेवल एन इक्वल थ्री ले जाम कर जी स्पेक्ट्रल सीरीज जी स्पेक्ट्रल लाइन पाल एक कम पार्सन सीरीज भी क्या पार्सन सीरीज खि आम जब कौन जो इतर वेवलेंथ तो कि क्या है इतने कौन रिजियन थी क्या है इतने कत लो इनफ्रारेड रिजियन थको तार पाछत नेक्स्ट सीरीज तो आहिबो ब्रेकेट सीरीज ब्रेकेट सीरीजत कि हबो जे इलेक्ट्रन बेलेग कोलोके जाम करिबो बेलेग बेलेग एनार्जी लेवल
আপ টু ইনফিনিটি লৈকে ইনফিনিটি এনার্জি লেভেলটো লৈকে কলৈ জাম্প কৰিব n ইকুয়াল 4 লেভেলটো লৈকে জাম্প কৰিব আৰু তেতিয়া এইখিনি সিরিজক আমি কি বুলি কম ব্র্যাকেট সিরিজ বুলি কম আৰু এইখিনি সিরিজৰ তোমাৰ কোন কোন কোনটো ৰেঞ্জত আমি দেখা পাম লো ইনফ্ৰাৰেড ৰেঞ্জত আমি দেখা পাম বা ইহঁতক আমি কি বুলি কম লো ইনফ্ৰাৰেড ওয়েভ বুলি কম আমি মানে ইনফ্ৰাৰেড ওয়েভ বুলি কম তাৰ পাছত নেক্সট আহিব কি ফান সিরিজ বুলি কম আমি এইটো এটা ফান সিরিজটোত কি হৈছে যে তোমালোকে মন কৰা যে ইয়াত কি হৈছে যে বেলেগ বেলেগ এনার্জি লেভেলৰ পৰা ইলেক্ট্ৰনবিলাক কোলৈকে জাম কৰিছে এন ইকুৱেল ফাইভৰ লৈকে জাম কৰিছে হয়নে গতিকে এইটোক আমি কি বুলি কৈছো ফান সিরিজ বুলি কৈছো আৰু ইহঁতৰ ৰিজনটো কথা কব বুলি কম এতিয়া হাই ইনফ্ৰাৰেড ৰিজন বুলি কম আমি এতিয়া আৰু এই গোটেইখিনি কত থাকিব ইনফ্ৰাৰেড ৰিজনৰে হয় কিন্তু প্ৰথম দুটা পাঁচজনৰ ব্ৰেকেট সিরিজ কত থাকিব লো ইনফ্ৰাৰেড ৰিজনৰ থাকিব আৰু যিটো ফান সিরিজ আছিলে ফান সিরিজটো কত থাকিব হাই ইনফ্ৰাৰেড ৰিজনৰ থাকিব গতিকে ইহঁতৰ এতিয়া আমি কি পাম যে ৱেভলেংথটো কিমান বুলি যদি কোৱা হয় তেতিয়াহ'লে লো ইনফ্ৰাৰেড ৰিজনৰ 2.5 মাইক্ৰোমিটাৰ পৰা হ'ব আৰু হাই ইনফ্ৰাৰেড ৰিজন বুলি ক'লে আমাৰ কপাল 25 মাইক্ৰোমিটাৰ লৈকে যাব পাৰে গতিকে ইহঁতৰ ৰেঞ্জটো কিমান বুলি ক'লে আমি কি বুলি কম 2.5 মাইক্ৰোমিটাৰ পৰা 25 মাইক্ৰোমিটাৰ কিন্তু প্ৰথম দুটা কি হ'ব লো ইনফ্ৰাৰেড ৰিজনত থাকিব আৰু লাষ্টৰটো কি হ'ব ফান সিৰিজটো ক'ত থাকিব হাই ইনফ্ৰাৰেড ৰিজনত থাকিব এতিয়া তোমালোকে মন কৰা যে আমি কি কি পালো গতিকে সিৰিজ কেইটা লাইমেন সিৰিজ বামাৰ সিৰিজ পাচেন সিৰিজ ব্ৰেকেট সিৰিজ আৰু ফান সিৰিজ বুলি পালো হয়নে এতিয়া যদি তাহাঁতৰ কাৰণে আমি ৱেভলেংথ যদি আমি চাবলৈ যাওঁ যে ৱেভলেংথটো যদি আমি মেথমেটিকেল এক্সপ্ৰেছন চাবলৈ যাওঁ ইতিমধ্যে আমি ইয়াৰ আগৰ ভিডিঅ'টোত কি কৰিছিলোঁ যে ৱেভলেংথৰ কাৰণে যিটো ফৰ্মুলা আছিলে সেই ফৰ্মুলাটো ডিৰাইভ কৰিছিলোঁ হয়নে তোমালোকৰ মনত আছেনে যে ৱেভলেংথৰ কাৰণে আমি যিটো ফৰ্মুলা পাইছিলোঁ সেইটো তোমালোকৰ কেনেকুৱা আছিলে মন কৰাচোন ঠিক এনেকুৱা ধৰণৰ আছিলে 1/λ ইকুৱেল কি আছিলে 1/r যিটোক আমি ৰিডবাৰ্গ কনষ্টেণ্ট বুলি কওঁ আৰু যাৰ ভেলুটো কিমান 1.097×10⁻¹ মিটাৰ ইনভাৰ্ছ 1 আৰু এইটো কি আছিলে ইনটু 1/n² - 1/n² অৰ্থাৎ এন ওৱান আৰু এন টুৱে কি বুজাইছে লোৱাৰ লেভেল লোৱাৰ এনাৰ্জি লেভেল আৰু হায়াৰ এনাৰ্জি লেভেলটোৰ স্কোৱাৰ্ড বুজাইছে হয়নে এতিয়া তোমালোকে মন কৰা যে যদি আমি লাইমেন সিৰিজ বুলি কওঁ লাইমেন সিৰিজ তেতিয়াহ'লে আমি সেই ফৰ্মুলাটো এই ফৰ্মুলাটো যিটো আমাৰ ৱেভলেংথৰ কাৰণে পাইছিলোঁ সেইটো আমি কেনেদৰে লিখিম চোৱা এইটো ফৰ্মুলা যদি লাইমেন সিৰিজ হ'বলৈ হয় এন ওৱান ৰিজনটো কি হ'ব গোটেইখিনি লাইন ক'লৈকে আহিছে এন ওৱান ৰিজনলৈ আহিছে হয়নে গতিকে এন ওৱানৰ কাৰণে ভেলুটো কি হ'ব লাইমেন সিৰিজত কিমান হ'ব বুলি কওঁ আমি ওৱান বুলি কওঁ আৰু যিটো তোমাৰ এন টু ভেলুটো কিমান হ'ব যে বেলেগ বেলেগ এনাৰ্জি লেভেলৰ পৰা এন টুলৈকে এন ওৱানলৈকে আহিব পাৰে গতিকে আমি কি বুলি কম যে এন টু ভেলুটো হেৰি কৰিব ক'ৰ পৰা ক'লৈকে 2, 3, 4 এনেকে তোমাৰ বেলেগ বেলেগ হ'ব আপ টু ইনফিনিটিলৈকে তাৰমানে ইনফিনিটিৰ পৰা আহিব পাৰে লাইনবিলাক ক'লৈকে এন ইকুৱেল 1 লেভেললৈকে আহিব পাৰে অৰ্থাৎ এন টুৰ কাৰণে আমি এতিয়া ভেলুটো কি কি পাইছোঁ যে 2ৰ পৰা আপ টু ইনফিনিটি বুলি পাইছোঁ হয়নে গতিকে এতিয়া লাইমেন সিৰিজৰ কাৰণে আমি কি লিখিছোঁ এইটো তোমালোকে মন কৰা যে লাইমেন সিৰিজৰ কাৰণে ফৰ্মুলাটো কি হৈ গৈছে 1/λ ইকুৱেল আৰ ইনটু 1/1² ওৱান স্কুৱাৰ এইটো কাৰণে হৈছে যে গোটেইখিনি স্পেক্ট্ৰেল লাইন ক'লৈকে আহিছে এন ইকুৱেল 1 লেভেলৰলৈকে আহিছে আৰু গতিকে আমি এইটো লিখিছোঁ 1/1² - 1/n² য'ত এন টু মানে কিমান এইখিনি 2, 3, 4, 5 আপ টু ইনফিনিটি এইখিনি তাৰমানে ওৱানৰ ওপৰত যিমানখিনি লেভেল আছে গোটেইখিনি বুলি আমি ক'ব পাৰোঁ গতিকে লাইমেন চিৰিজৰ কাৰণে আমাৰ ৱেভলেংথটো কিমান আহিব ইমানখিনি আহিব মানে নেক্সট যদি আমি বামাৰ সিৰিজটো চাবলৈ যাম বামাৰ সিৰিজত তোমালোকে মন কৰা যে স্পেক্ট্ৰেল লাইনখিনি ক'লৈকে আহিছে যে এন ইকুৱেল 2 লেভেললৈকে আহিছে হয়নে গতিকে যিটো আমাৰ ফৰ্মুলা পাইছিলোঁ এই ফৰ্মুলাটো তাত এন ওৱানৰ জেগাত কি আহিব 2 আহিব তাৰমানে 2² হ'ব আৰু যিটো এন টু আছিলে এন টুৰ জেগাত কি হ'ব যে এন এই এন ইকুৱেল 2ৰ ওপৰৰ লেভেলখিনি তাৰমানে 3ৰ পৰা আপ টু ইনফিনিটিলৈকে গতিকে এইটো আমি এন ইকুৱেল 2ৰ জেগাত কি লিখিব পাৰোঁ 3, 4, 5 আপ টু ইনফিনিটিলৈকে যাব হয়নে গতিকে তোমাৰ বামাৰ সিৰিজৰ কাৰণে ফৰ্মুলাটো হ'ব তোমাৰ এইটো ফৰ্মুলা হ'ব 1/r ইকুৱেল কি হ'ব এইখিনি ফৰ্মুলা হ'ব 1/1/λ ইকুৱেল আৰ 1/2² - 1/n² আৰু তাত এন টু ভেলু ক'ৰ পৰা ক'লৈকে যাব 3ৰ পৰা আপ টু ইনফিনিটিলৈকে যাব মানে ঠিক তেনেদৰে আমি যদি পাৰ্চেণ্ট চিৰিজটো চাবলৈ যাওঁ পাৰ্চেণ্ট চিৰিজটো ক'লৈকে আহিছে যে স্পেক্ট্ৰেল লাইনখিনি এন ইকুৱেল 3 লেভেললৈকে আহিছে গতিকে এন ওৱান স্কোৱাৰ জেগাত আমি কি লিখিম 3² লিখিম আৰু এন টুৰ জেগাত আমি কি লিখিম যে 4ৰ পৰা আপ টু ইনফিনিটি গতিকে কি হ'ব ফৰ্মুলাটো আহিব এইটো ফৰ্মুলা হয়নে ঠিক তেনেদৰে ব্ৰেকেট চিৰিজৰ কাৰণে কি আহিব যে এন ওৱানৰ ভেলু কিমান আহিব এতিয়া এন ওৱানৰ ভেলু 4লৈকে আহিব যিহেতু স্পেক্ট্ৰেল লাইনখিনি ক'লৈকে আহিছে এন ইকুৱেল 4 লেভেললৈকে আহিছে গতিকে এন ওৱানৰ ভেলুটো কিমান হ'ব 4² হ'ব এন ওৱান স্কোৱাৰ ফৰ্মুলাটো যিটো ভেলু আছিলে তাৰ কাৰণে আহিব 4² আৰু এইফালে তোমাৰ কিমান আহিব এন টুৰ যিটো ভেলু আছিলে এন টুৰ ভেলুটো কিমান আহিব যে 5ৰ পৰা আপ টু ইনফিনিটি ঠিক তেনেদৰে ফান চিৰিজটো একেই হ'ব এন ওৱানৰ ভেলু কিমান আহিব 5 আহিব আৰু যিটো এন টুৰ ভেলু আছিলে সেইটো 6ৰ পৰা ইনফিনিটিলৈকে আহিব এইখিনি আমি পাইছিলোঁ যে তোমাৰ বেলেগ বেলেগ চিৰিজৰ কাৰণে ৱেভলেংথ উলিওৱাৰ কাৰণে ফৰ্মুলাটো হয়নে এতিয়া যদি আমি বামাৰ চিৰিজত আকৌ চাবলৈ যাওঁ যে বামাৰ চিৰিজত তোমাৰ এই লাইনডাল চোৱা প্ৰথম লাইনডাল প্ৰথম স্পেক্ট্ৰেল লাইনডাল কি হৈছে যে এন ইকুৱেল 3ৰ পৰা ক'লৈকে আহিছে এন ইকুৱেল 2লৈকে আহিছে এতিয়া সেই লাইনডালক আমি কি বুলি কম যে সেই লাইনডালক আমি নতুন নাম দিম তাৰ নামটো হৈছে তোমাৰ হাইড্ৰজেন আলফা লাইন বুলি কম তাৰমানে এইচ আলফা লাইন বুলি কম এইচ আলফা লাইন এতিয়া তোমাক যদি সোধে যে এইচ আলফা লাইনৰ কাৰণে
ওয়েভলেংথটো লিখা বুলি যদি কয় তেতিয়াহলে আমি কি লিখিম যে আমি বুজিব লাগিব যে এইচ আলফা লাইন মানে বামাৰ সিৰিজৰ যেটো প্ৰথম লাইনডাল হেডাল লাইন গতিকে এইচ আলফা লাইনৰ কাৰণে আমি কি লিখিম যে প্ৰথম আমি বামাৰ সিৰিজৰ কাৰণে যেটো ফৰ্মুলা আছে ফৰ্মুলাটো লিখি লৈছো যে 1 বাই ল্যামডা আৰ ওৱান বাই লেমডা ইকুৱেল আৰ ওৱান বাই এন ওৱান স্কোৱাৰ এন ওৱান স্কোৱাৰ জেগাত আমি কি লিখিম এন ইকুৱেল টু বুলি লিখিম হয়নে গতিকে এইটো আমি কি আহিব টু স্কোৱাৰ আহিব মাইনাছ অফ ওৱান বাই এতিয়া এন টু স্কোৱাৰ জেগাত কি আহিব তোমালোকে মন কৰা যিহেতু ইয়াৰ পৰা আহিছে এন ইকুৱেল থ্ৰী লেভেলৰ পৰা এইচ আলফা লাইনডাল আহিছে গতিকে আমি এইটো কি বুলি লিখিম থ্ৰী স্কোৱাৰ বুলি লিখিম তাৰমানে আমি ইয়াত কি ধৰিছো যে এন ওৱানৰ ভেলুটো আমি কিমান ধৰিছো টু ধৰিছো আৰু এন টুৰ যিটো ভেলু আছিলে সেইটো আমি থ্ৰী বুলি ধৰিছো কেলে ধৰিছো তোমালোকে মন কৰা যে ইয়াত কি হৈছে বামাৰ চাইছো যিহেতু আমাৰ টু লেভেলৰলৈকে আহে হয়নে গতিকে আমি লিখিছো যে এন ওৱানৰ জেগাত টু আৰু যিহেতু এইচ আলফা লাইনডাল কৰ পৰা কলৈকে আহে যে এন ইকুৱেল থ্ৰী লেভেলৰ পৰা আহে আহে গতিকে আমি এন টুৰ জেগাত লিখিছো থ্ৰী স্কোৱাৰ বুলি লিখিছো হয়নে এতিয়া যদি আমি এইটো ছল্ভ কৰোঁ কি পাম তোমালোকে মন কৰা ওৱান বাই লেমডা ইকুৱেল এইটো আহিব আৰ এইটো কিমান আহিব যে এইটো আহিব ওৱান বাই ফ'ৰ মাইনাছ অফ ওৱান বাই নাইন আহিলে হয়নে এতিয়া এইটো আমি যদি ছল্ভ কৰোঁ কিমান পাম এইটো আহিব তোমাৰ এলচিএম 36 নাইন মাইনাছ ফ'ৰ কিমান থাকিব ফাইভ থাকিব ইয়াৰ পৰা যদি লেমডাৰ ভেলু উলিয়াওঁ তেতিয়াহ'লে কিমান আহিব চোৱা লেমডা ইকুৱেল ওৱান বাই আৰ ইনটু 36 বাই ফাইভ আহিব এতিয়া যদি ইয়াত আমি আৰৰ ভেলু 1.09 ইনটু 10^7 মিটাৰ ইনভাৰ্চ ওৱান যদি ভেলুটো প্লেচ কৰোঁ ৰিডবাৰ্গ কনষ্টেণ্টটো তেতিয়াহ'লে কি হ'ব যে আমাৰ এতিয়া তোমাৰ কেঞ্চেল কৰিবলৈ যথেষ্ট অসুবিধা হ'ব গতিকে আমি ওৱান বাই আৰৰ ভেলুটো কি বুলি মনত ৰাখিম 911 আংষ্ট্ৰম বুলি মনত ৰাখিম এই ভেলুটো যদি আমি এই ইকুৱেশ্যনটো যদি প্লেচ কৰোঁ যে 911 আংষ্ট্ৰম তেতিয়াহ'লে আমাৰ কি আহিব যে আমাৰ কেঞ্চেল কৰিবলৈ যথেষ্টখিনি সুবিধা হ'ব আৰু এইটো যদি কেলকুলেট কৰোঁ তেতিয়াহ'লে আমি ভেলুটো পাম 656.3 নেনোমিটাৰ বুলি পাম অৰ্থাৎ লেমডাৰ ৱেভলেংথটো কিমান আহিব 656.3 নেনোমিটাৰ বুলি আহিব এতিয়া তোমালোকে মন কৰা যে ইয়াতে আমাৰ কি হৈছে যে কেঞ্চেল কৰিবলৈ এতিয়াও আমাৰ অসুবিধাৰ সন্মুখীন হৈছোঁ গতিকে আমি কি বুলি ক'ম আমাৰ সুবিধা অনুসাৰে এইটো কি বুলি ক'ম 911 আংষ্ট্ৰম বুলি লৈছোঁ আমিটো আমি এপ্ৰক্সিমেটলি কেতিয়াবা আমি 910 আংষ্ট্ৰম বুলি লৈ ল'ব পাৰোঁ নহ'লে আমাৰ কেতিয়াবা 912 আংষ্ট্ৰম বুলি ল'ব পাৰোঁ খালি আমি তেতিয়া এপ্ৰক্সিমেটলি চিম্বলটো লিখিব লাগিব এতিয়া তোমালোকে চোৱা এতিয়া মই এটা কৰি দেখাইছোঁ যে এইটো 911 জেগাত যদি আমি 910 ল'লোহেঁতেন তেতিয়াহ'লে কি হ'লহেঁতেন তোমালোকে মন কৰা 910 ইনটু আংষ্ট্ৰম ইনটু 36 বাই ফাইভ যদি লৈ পিনে কৰোঁ তেতিয়াহ'লে কিমান আহিব পাঁচ এগুণ পাঁচ ন চাৰি এক পাঁচ আঠ গুণ চল্লিছ এক শূন্য পাঁচ গুণ দুইটো আহিলে এতিয়া যদি আমি 182 যদি 36 মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে ভেলুটো আমাৰ আহিব যে এইটো তোমাৰ আহিব কৰি চাইছোঁ আমি 182 ইনটু 36 কিমান আহিব ছয় দুগুণ বাৰ দুই কৰিব আঠ ছগুণ আঠচল্লিছ ঊনপঞ্চাছ নব্বৈ চাৰি কৰিব ছগুণ ছয় সাত ন দহ তিনি দুগুণে ছয় তিনি দুগুণ ছয় আঠ নিগুণে চৌবিছ চাৰি বৰ্গ দুই কৰিব তিনি গুণ তিনি চাৰি পাঁচ হয়নে এতিয়া আমাৰ কিমান আহিলে ন দহ এঘাৰ তাৰপিছতে পোন্ধৰ পাঁচ বাৰ এক কৰিব চাৰি একে পাঁচ পাঁচ একে ছয় 655.2 আহিলে গতিকে আমি এইটো পাইছোঁ যে 655.2 আহিছে এইটো আমি লিখিব পাৰোঁ 655.2 আমাৰ ইউনিট কিমান আছিলে আংষ্ট্ৰমত আছিলে এতিয়া যদি আমি যদি এইটো 655.2 বুলি লিখোঁ তেতিয়াহ'লে আমাৰ এইফালে কিমান আহিব ইনটু 10^-9 বুলি আমি লিখিম যিটো আমি ক'ব পাৰোঁ যে 655.2 নেনোমিটাৰ বুলি আমি ক'ব পাৰোঁ গতিকে এইটো কি হৈছে এইটো আৰু এইটো প্ৰায় সমান আছে গতিকে আমি যদি এইটো যদি লিখোঁ তেতিয়াহ'লে আমি এপ্ৰক্সিমেটলি চিম্পলটো দি দিব পাৰোঁ গতিকে কি ক'ব পৰা যায় তোমালোকে সেই 911 911 বুলি নিলিখি পিনে আমি কি লিখিব পাৰোঁ আমাৰ সুবিধাৰ মতে কেঞ্চেল কৰিবলৈ সুবিধাৰ কাৰণে আমি কেতিয়াবা 910 বুলিও ল'ব পাৰোঁ বা কেতিয়াবা আমি 912 বুলিও ল'ব পাৰোঁ লিখিলে নহয় প্ৰায় ওচৰ ওচৰ ভেলু আহিছে খালি এপ্ৰক্সিমেটলি চিম্পলটো দি দিব লাগিব এতিয়া বুজিলা তোমালোকে তেনেদৰে আমি কি লিখিম যে এইচ আলফা লাইন উলিয়াব পাৰিম এতিয়া নেক্সট লাইনটো যিটো আমাৰ বামাৰ সিৰিজৰ ছেকেণ্ড লাইনটো আছে এইডাল ছেকেণ্ড লাইনডাল ছেকেণ্ড লাইনটোক আৰু এটা নাম দিয়া হৈছে ইয়াত কোৱা হ'ব যে এইচ বিটা লাইন বুলি নাম দিয়া হৈছে এতিয়া তোমাক যদি সোধে যে এইচ বিটা লাইনৰ ৱেভলেংথ কিমান তেতিয়াহ'লে আকৌ আমি ফৰ্মুলা এপ্লাই কৰিম আৰ ইনটু ওৱান বাই ইয়াত কি আহিব টু স্কোৱাৰে আহিব যিহেতু বামাৰ সিৰিজ আৰু যিহেতু ছেকেণ্ড লাইন এইডাল লাইন হয়নে এইডাল লাইন ক'ৰ পৰা আহিছে তোমালোকে মন কৰা এই লাইনডাল আহিছে তোমাৰ ক'ৰ পৰা আহিছে এইটোৰ পৰা আহিছে এইটো লেভেলটো কিমান হয় এন ইকুৱেল ফ'ৰ হয় গতিকে আমি ইয়াত কি লিখিম ফ'ৰ স্কোৱাৰ বুলি লিখিম আৰু এইটো তোমাৰ কিমান আহিব ওৱান বাই ফ'ৰ মাইনাছ অফ ওৱান বাই 16 এইটো তোমাৰ আহিলে ইয়াত পৰা যদি তুমি কেলকুলেট কৰা যে লেমডাৰ ভেলুটো এতিয়া কিমান পাবা লেমডাৰ ভেলুটো আমি কিমান পাম যে 486.4 নেনোমিটাৰ পাম এপ্ৰক্সিমেটলি আমি ইমান ভেলু পাম লেমডাৰ কাৰণে হ'লে এইটো আছিলে তোমাৰ এইচ আলফা লাইন আৰু এইচ বিটা লাইনৰ কাৰণে ৱেভলেংথ এইচ আলফা লাইনৰ কাৰণে ৱেভলেংথ কিমান পাইছিলোঁ 656.3 নেনোমিটাৰ বুলি পাইছিলোঁ আৰু যিটো তোমাৰ এইচ বিটা লাইন সেইটোৰ কাৰণে আমি ৱেভলেংথ কি বুলি পালোঁ 486.4 নেনোমিটাৰ বুলি পালোঁ অৰ্থাৎ কি হৈছে এই লাইনকেইটা আমি কি বুলি কৈছিলোঁ যে ভিজিবল ৰিজনত থাকিব বুলি কৈছিলোঁ যিহেতু বামাৰ চিৰিজটো ক'ত থাকিব বুলি কোৱা হৈছিলে যে বামাৰ চিৰিজটো ভিজিবল ৰিজন মানে ক'ৰ পৰা কলৈকে 400 নেনোমিটাৰটো
759 nanometer. তোমালোকে চোৱা যে এই এটো কোড আছে আৰু এটো কোড আছে দুইটা কোড ভিতৰত সোমাই আছে যেটো ভিজিবল ৰিজন হেটো ভিতৰত হে লিমিটৰ ভিতৰত সোমাই আছে হয়নে গটিকে আমি কি জানিলো যে বামাৰ ছিৰিজত স্পেকেল লাইন বিলাক কোনটো ৰিজনত থাকে ভিজিবল ৰিজনত থাকে হয়নে এতিয়া নেক্সট আহিছো কেটামান প্ৰবলেম হলো প্ৰবলেম যদি আমি চাওঁ তোমালোকে মন কৰা এটা কোৱা হৈছে যে ফাইন্ড দি শর্টেস্ট এন্ড লংগেস্ট ওয়েভলেন্থ ইন লাইন এন্ড সিরিজ বুলি কোৱা হৈছে বা আমাক যদি উলিয়াবলে দিয়ে ফাইন্ড দি শর্টেস্ট এন্ড লংগেস্ট ওয়েভলেন্থ ইন বামাৰ সিরিজ বা ফাইন্ড দি শর্টেস্ট এন্ড লংগেস্ট ওয়েভলেন্থ ইন পাৰ্চেন সিরিজ তেতিয়াহলে চোৱা শর্টেস্ট ওয়েভলেন্থ কোনটো হ'ব আৰু লংগেস্ট ওয়েভলেন্থ কোনটো হ'ব তোমালোকে মন কৰা বামাৰ সিরিজত আমি প্ৰথম যিটো পাইছিলো তাৰ কাৰণে আমি ওয়েভলেন্থ কিমান বুলি পাইছিলো 656 nanometer বুলি পাইছিলো পইণ্টত কিবা এটা আছিলে আৰু যিটো আমাৰ ছেকেণ্ড লাইন আছিলে এইচ বিটা লাইন সেইটো আমি কি বুলি পাইছিলো যে 486 nanometer বুলি পালো হয়নে এতিয়া চোৱা এইকেইটাৰ ভিতৰত লাইনকেইটাৰ ভিতৰত কি হৈছে চোৱা এইটো লাইন কি হৈছে যে ৱেভলেংথটো কমি গৈছে কাতকৈ ইয়াতকৈ কমি গৈছে তেনেদৰে আমি যিমানেই ছিৰিজটোৰ এইফালৰ লাইনকেইটালৈ গৈ থাকোঁ তেতিয়াহ'লে সিমানেই কি হ'ব যে ৱেভলেংথটো আমাৰ কমি কমি গৈ থাকিব যিমানেই আমি ছিৰিজটোৰ বাওঁফালৰ পৰা সোঁফাললৈ যাওঁ সিমানেই আমাৰ ছিৰিজটোৰ ৱেভলেংথ কমি কমি গৈ থাকিব তাৰমানে বাওঁফালৰ পৰা সোঁফালে যোৱা মানে কি যে যিমানেই আমাৰ সেই ট্ৰেঞ্জিশ্যনটো শ্বৰ্ট হ'ব সিমানেই তোমাৰ কি হ'ব ৱেভলেংথটো বেছি থাকিব আৰু যিমানেই ট্ৰেঞ্জিশ্যনটো ডাঙৰ হ'ব সিমানে কি হ'ব যে ৱেভলেংথটো কমি কমি আহি থাকিব এতিয়া প্ৰথম ট্ৰেঞ্জিশ্যন যিটো আমি এইচ আলফা লাইন বুলি কৈছিলোঁ তাৰ ট্ৰেঞ্জিশ্যনটো ক'ৰ পৰা ক'লৈ হৈছে চোৱা 3-2 হৈছে হয়নে অকল ইমানখিনি ট্ৰেঞ্জিশ্যন হৈছে গতিকে তাত কি হ'ব যে আমি ৱেভলেংথটো পাইছোঁ ইমানখিনি ইমান নেনোমিটাৰ বুলি পাইছোঁ কিন্তু যিটো তোমাৰ এইচ বিটা লাইন আছিলে তাত তোমাৰ ট্ৰেঞ্জিশ্যনটো ক'ৰ পৰা ক'লৈ হৈছে 4-2 হৈছে হয়নে গতিকে অলপ হ'লেও ট্ৰেঞ্জিশ্যনটো ডাঙৰ হৈ গৈছে নহয় গেপটো ডাঙৰ হৈ গৈছে গতিকে কি হ'ব যে আমাৰ ইয়াত এতিয়া ৱেভলেংথটো কমি গৈছে এনেদৰে যিমানেই ট্ৰেঞ্জিশ্যন ডাঙৰ হৈ হৈ গৈ থাকিব সিমানেই কি হ'ব ৱেভলেংথটো কমি কমি গৈ থাকিব গতিকে এতিয়া যদি শ্বৰ্টেষ্ট ৱেভলেংথ বুলি কয় আমি কোনডাল বুজিম যে একেবাৰে তোমাৰ এইফালৰ ডাল বুলি বুজিম শ্বৰ্টেষ্ট ৱেভলেংথ এইফালৰ ডালৰ ৱেভলেংথটো সবতছে কম হ'ব আৰু যদি লংগেষ্ট ৱেভলেংথ বুলি কয় আমি কি বুলি বুজিম ছিৰিজটোৰ এডাল ৱেভলেংথ আমি লংগেষ্ট ৱেভলেংথ বুলি ক'ম তেনেদৰে কুৱেশ্যনটোত কি কোৱা হৈছে এতিয়া তোমালোকে মন কৰা যে কুৱেশ্যনটোত কোৱা হৈছে ফাইণ্ড দি শ্বৰ্টেষ্ট এণ্ড লংগেষ্ট ৱেভলেংথ ইন লাইমেন ছিৰিজ তাৰমানে লাইমেন ছিৰিজটো কোনটো আছিলে এইটো ছিৰিজ আছিলে ইয়াত শ্বৰ্টেষ্ট ৱেভলেংথ কোনটো হ'ব এইটো হ'ব আৰু যিটো লংগেষ্ট ৱেভলেংথ কোনটো হ'ব এইটো হ'ব হয়নে এতিয়া যদি আমি ফৰ্মুলাত লিখো যে আমি ইয়াত লিখি লৈছো লাইমেন ছিৰিজৰ কাৰণে লাইমেন ছিৰিজ আমাৰ যিটো ফৰ্মুলা আছিলে ফৰ্মুলাটো কি আছিলে যে 1/λ = r(1/1²-1/n²) বুলি আছিলে হয়নে এতিয়া যদি শ্বৰ্টেষ্ট হ'বলৈ হয় বা লংগেষ্ট হ'বলৈ হয় প্ৰথম আমি কৰিছোঁ লংগেষ্টটোকে কৰিছোঁ যেনিবা লংগেষ্ট ৱেভলেংথ যদি আমি চাবলৈ যাওঁ লংগেষ্ট ৱেভলেংথ কোনটো হ'ব বুলি কৈছিলোঁ যিটো তোমাৰ ট্ৰেঞ্জিশ্যনটো শ্বৰ্ট হ'ব এইটো শ্বৰ্ট হ'ব হয়নে গতিকে আমি এতিয়া লংগেষ্ট ৱেভলেংথৰ কাৰণে ফৰ্মুলা আমি কিমান পাম চোৱা 1/λ r(1/1²) এইটো 1 থাকিব আৰু যিটো আমাৰ এইটো থাকে n2 ভেলুটো আমি কিমান ল'ম 2² বুলি ল'ম এইটো যদি আমি ছল্ভ কৰোঁ তেতিয়াহ'লে কিমান পাম যে 1/λ আৰু সিফালে কিমান থাকিব তোমালোকে মন কৰা আমাৰ লাইটটো অলপ কম হৈছে চ' সিফালে আমাৰ কিমান থাকিব তোমালোকে মন কৰা যে 1/λ = আৰ এফালে আহিব তোমাৰ 1/1-1/4 আহিব এতিয়া যদি আমি ইহঁতৰ যদি এলচিএম লওঁ আমি কিমান পাম চোৱা 4 আহিলে আৰু ইয়াত তোমাৰ কি আহিব 4-1 কিমান হ'ব 3 আহিব এফালে থাকিব আৰ ইয়াৰ পৰা যদি তুমি লেমডাৰ ভেলু উলিওৱা তেতিয়াহ'লে কিমান পাম যে 1/r 4/3 বুলি পাইছোঁ হয়নে এতিয়া আমি এইটো কেনেকৈ কৰিবলৈ বুলি কৈছিলোঁ যে শিকাইছিলোঁ নহয় যে 1/r আমি ভেলুটো ল'ম এইটো আমি কি বুলি ল'ম 3 ডিভাইড সংখ্যাটো ল'ব লাগিব আমি এনেই আচলতে অৰিজিনেল ভেলু 9-1 angstrom হয় আমি সুবিধাৰ কাৰণে কি বুলি লৈছোঁ এপ্ৰক্সিমেটলি ধৰি লৈছোঁ 9-1-2 angstrom বুলি লৈছোঁ আৰু এইটো তোমাৰ কিমান আছে কি হৈছে 4/3 বুলি আছে হয়নে এতিয়া কিমানবাৰ যাব চোৱা 3×3 = 9 4×12 এইটো যদি কৰা কিমান আহিব 4×16 = 1 2×3 = 12 4×3 = 12 এইটো আহিলে হয়নে গতিকে আমি এতিয়া কি পালোঁ যে যিটো আমাৰ ৱেভলেংথ আছিলে ৱেভলেংথটো আমি কি বুলি পালোঁ যে যিটো লংগেষ্ট ৱেভলেংথ আছিলে সেইটো আমি কি বুলি পালোঁ যে 1-1.6 angstrom বুলি পালোঁ হ'ল এতিয়া যদি আমি শ্বৰ্টেষ্ট ৱেভলেংথৰ কাৰণে চাবলৈ যাওঁ শ্বৰ্টেষ্ট ৱেভলেংথৰ কাৰণে ফৰ্মুলা কিমান আহিব কোৱা যে 1/λ আহিব এইটো আহিব আৰ 1/1²-1/কি আহিব ইনফিনিটি বুলি আহিব হয়নে গতিকে এইটো কিমান আহিব আৰ এইটো তোমাৰ r(1)ই থাকিলে হয়নে 1/∞ কি হৈ যাব ভেলুটো 0 হৈ যাব আৰু তোমাৰ ইয়াৰ পৰা যদি তুমি লেমডাৰ ভেলু উলিওৱা কিমান আহিব 1/r আহিব আৰু 1/r কাৰণে ভেলু কিমান 9-1 angstrom তে তোমালোকে মন কৰা যে শ্বৰ্টেষ্ট ৱেভলেংথটো কিমান আহিলে যে এই ভেলুটো এইটো ভেলু কিমান আহিলে শ্বৰ্টেষ্ট ৱেভলেংথ আহিলে 9-1 angstrom আৰু এইটো ভেলু যিটো লংগেষ্ট ভেলু আছিলে সেইটো ভেলু আমাৰ কিমান আহিলে যে 1-2.16 angstrom আহিলে হ'ল তেনেদৰে বামাৰ ছিৰিজৰ কাৰণে আমি এটা উলিয়াইছোঁ যে যিটো তোমাৰ লংগেষ্ট ৱেভলেংথ আছিলে এই ৱেভলেংথটো সেইটো আমি কিমান বুলি পালোঁ লংগেষ্ট ৱেভলেংথ আমি অলৰেডি উলিয়ালোঁ লংগেষ্টৰ কাৰণে
ফৰ্মুলা কিমান আহিব লংগেষ্ট ৱেভলেংথৰ কাৰণে ফৰ্মুলা কি আহিব যে 1 বাই ল্যামডা ইকুৱেল আর ইনটু 1 বাই 2 স্কোয়ার মাইনাস অফ 1 বাই 3 স্কোয়ার আহিলে হয় ইয়ার কারণে আমি অলরেডি পালো যে কিমান পাইছিলো 656.3 ন্যানোমিটার বলে পাইছিলো এনেকুৱা আছিলে তাৰপিছতে বাই এপ্রক্সিমেটলি লিখিব পারা 6552 আংষ্ট্রম লিখিব পারা আর যেটো শর্টেস্ট হব শর্টেস্টর কারণে যদি আমি এটা যদি চাও তাহলে তোমালোকে কিমান পাবা মন করা যে 1 বাই ল্যামডা আহিব ফর্মুলাটোত আর ইকুয়াল আর আহিলে আর ইয়াত আহিব 1 বাই 2 স্কোয়ার আর এফালে কিমান আহিব 1 বাই ইনফিনিটি আহিব 1 বাই 2 স্কোয়ার মানে কিমান হব যে 1 বাই 4 হব 1 বাই ল্যামডার ভ্যালু আহিব এটা যদি আমি ল্যামডার ভ্যালুটো ইয়ার পর উলিয়াবলে যাও কি আহিব 1 বাই আর ইনটু 4 আহিলে 1 বাই আর মানে কিমান ইয়াত আমি কি লিখিম 911 আংষ্ট্রম বলে লম যেহেতু মাল্টিপ্লিকেশন করব লাগে এটো যদি কিমান হব 3644 আংষ্ট্রম বলে পালো হয় আর এটা যদি আমি ন্যানোমিটার লিখবলে যাও কিমান আহিব 364.4 ন্যানোমিটার বলে পালো এটা তোমালোকে মন করা যে লংগেস্ট ওয়েভলেংথ কিমান আহিছে 656.3 ন্যানোমিটার আহিছে আর যেটা শর্টেস্ট ওয়েভলেংথ আহিছে এটা কিমান আহিছে যে 364.4 ন্যানোমিটার বলে আহিছে হয় গতিকে আমি কি দেখিলো যে আমি সিরিজটো কি দেখিলো যে যদি আমি এটো সাইডে থাকো সিরিজৰ তেতিয়াহলে কি হব যে যেটো কম ট্রানজিশন ট্রানজিশন যার কম তেতিয়াহলে সেইটো কি হব ওয়েভলেংথটো বেছি হব আর যার ট্রানজিশন বেছি সিহঁতৰ কি হব ওয়েভলেংথটো কম হব এনেকে তোমালোকে পার্সেন্ট ব্রেকেট আর ফার্ম সিরিজৰ কাৰণে শর্টেস্ট ওয়েভলেংথ আর লংগেস্ট ওয়েভলেংথটো নিজে উলিয়াব পাৰা।